হ্যালো বন্ধুসকল, কেনে আছা? আশা কৰোঁ ভালে আছা। গতিকে আপোনালোকক আজি মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। যে বন্ধুসকল, মই আজি আহিছোঁ লক্ষীপুৰৰ ওচৰত এখন গাঁৱত, এই গোৱালগুলি বুলি কৈছে এই গাঁওখনত। তো এইবিলাক য'ত আপোনালোকে দেখিবলৈ পাইছে, এইবিলাক এনে মানুহে ভঙা নাই, এইবিলাক বনৰীয়া হাতীয়ে ভাঙিছে, এনেকৈ ভাঙিছে আপোনালোকে দেখিবলৈ পাইছে যে ৰাতি মানুহবোৰে কেনেকৈ কটাইছিল, থাকিবলৈ পাইছে নে নাই, কেনেকৈ ইয়াতে বসতি কৰি আছে। শুনিবলৈ পোৱা মতে যোৱা ৰাতি 39টা হাতী ইয়াতে তাণ্ডৱ চলাইছিল, বহুত ইফালে খিৰিকী ভাঙিছে, ইফালে দৰ্জাও ভাঙিছে, মানুহক মাৰিবলৈ চেষ্টা কৰিছে, মুঠতে একোৱেই থোৱা নাই। মানুহবিলাক ঘৰ এৰি কেনে বাহিৰত থাকিবলগীয়া হৈছে। আপোনালোকৰ দেখিছে পকী ঘৰৰ বাহিৰে বাকী যিমানবোৰ ঘৰ আছে সকলো ঘৰে ভাঙি পেলাইছে, আৰু এই ঘৰ ভাঙি যোৱাৰ পিছত পুনৰাই যে বান্ধিব পাৰিব মানুহৰ ক্ষমতা, কাৰণ ঘৰটো দেখি বুজি পাইছে দুখীয়া মানুহৰ ঘৰ, কেনেকৈ ইয়াতে কষ্টকৰ কৰি চলি আছে। ঠিক তেনেকৈ আজি ইয়াতে অহাৰ পিছত আৰু এটা মনৰ কথা শুনিবলৈ পালোঁ, যেতিয়া তাণ্ডৱ চলি থকা অৱস্থাত এইটো ইফাল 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 তহিলং কৰাৰ পিছত আমাৰ বিদ্যুতৰ তাঁৰত কাৰেণ্ট লাগি বিদ্যুতৰ তাঁৰত অঘটন ঘটি এটা গণেশৰ মৃত্যু হৈছেহি। আপোনালোকক দেখুৱাম, ভিডিঅ'টো চাই থাকিব যে কেনেকৈ ক'ত কেনেকৈ মৰিল। এনেকৈ যোৱা ৰাতি মিনিমাম এটা দুটা তিনিটা চাৰিটা কৰি পাঁচ ছয়টা ঘৰ, পাকঘৰ, গছ গছনি, কলগাছ, বাচন বৰ্তন আদি যিমানখিনি বেছে, ফেন যিমান চব গুড়া লণ্ড ফণ্ড কৰি দিছে। এতিয়া পথাৰত ঘাঁহ ধাননি বাকী জংঘলত ফল মূল কলগছ আদি নাই। এতিয়া মানুহৰ ঘৰৰ ওচৰে পাঁজৰে যিবিলাক বস্তু আছে সেইবিলাক খাই কটাবলগীয়া হৈছে আমাৰ বনৰীয়া জীৱ জন্তুৰ কাৰণে, হাতীৰ কাৰণে। আপোনালোকে দেখিছে গছ গছনি ঘৰ দুৱাৰ আদি সকলো ভঙাৰ পিছত আপোনালোকক লাষ্ট শেষ ভিডিঅ'টোলৈ লৈ আছোঁ। গণেশ যোৱাটো আজি নিশা বৈদ্যুতিক তাঁৰত লাগি মৃত্যুবৰণ হ'বলগীয়া হৈছে। আজি তাৰ শেষ নিশা এৰি দিলে। তো বন্ধুসকল, ভিডিঅ'টো চাই ভাল নালাগিব জানো, তথাপিও লাইক, শেয়ার, কমেন্ট, সাবস্ক্রাইব করব, বেল আইকনটা প্রেস করে দিব না পারব। ধন্যবাদ।